নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আমি বাল গংগাধৰ তিলক নামৰ লেচনটো কুৱেশ্যন আনচাৰসমূহ আগৰ ক্লাছত ডিচকাছ কৰিলোঁ আজি সেইদিনা আমি শ্বৰ্ট কুৱেশ্যন আনচাৰখিনি কৈছিলোঁ আজি চোৱা কম্প'জিশ্যনত তোমালোকৰ যি দুটা কুৱেশ্যন আছে কুৱেশ্যন নম্বৰ ফাইভৰ এ আৰু বি সেয়া তোমালোকৰ অলপ লং আনচাৰ হ'ব আনচাৰ দ্য ফল'ং কুৱেশ্যনছ ইন এবাউট ছেভেণ্টি ফাইভ টু হাণ্ড্ৰেড ৱৰ্ডছ পয়সত্তৰটাৰ পৰা এশটা শব্দৰ ভিতৰত আনচাৰখিনি কৰিব লাগিব গতিকে থ্ৰী ফ'ৰ মাৰ্কছ মানৰ কুৱেশ্যনৰ আনচাৰকেইটা থ্ৰী ফ'ৰ মাৰ্কচমানৰ হ'ব ইয়াত কৈছে যে ফাৰ্ষ্টটো এইটো চোৱা নেৰে থোৱা টিলাক ডিড টু ইম্প্ৰুভ দ্য কুৱালিটি অফ এডুকেশ্যন ফৰ দ্য ইউথ অফ ইণ্ডিয়া আমি এইটো পাইছিলোঁ যে ভাৰতৰ যিসকল যুৱ প্ৰজন্ম আছিলে তেওঁলোকৰ কাৰণে শিক্ষাৰ কোৱালিটিটো বঢ়াবলৈ তেওঁ কি কি কাম কৰিছিলে এইটো আমি কোনটো পেৰেগ্ৰাফত পাইছিলোঁ মানুহ চানে এটা পেৰেগ্ৰাফত অকল সেই বিষয়ে আছিলে যে ইউথসকলৰ শিক্ষাৰ কোৱালিটি ইম্প্ৰুভ কৰিবলৈ তেওঁ কি কৰিছিলে এইটো চোৱা টিলক অৰ্গেনাইজ দ্য ডেকান এডুকেশ্যন ছ'চাইটি উইথ এ ফিউ অফিচ ক্লাছমেট তাৰ পৰা একেবাৰে এইটিন এইটি ফাইভ ফৰ পষ্ট ছেকেণ্ডেৰী ষ্টাডিজলৈকে এইটো গোটেই পেৰাগ্ৰাফটো তোমালোকৰ সেই কুৱেশ্যনটোৰ আনচাৰ হ'ব আৰম্ভণিৰ পৰা শেষলৈকে লিখি দিলে তোমালোকৰ হৈ যাব এটা পেৰেগ্ৰাফতে লিখিবা ইয়াত আমাৰ কি আছিলে যে তেওঁ ডেকান এডুকেশ্যন ছ'চাইটি নামৰ এখন ছ'চাইটি গঢ়ি তুলিছিলে আৰু সেই ছ'চাইটিখনে পিছত গৈ পেলাই এখন স্কুল আৰু এখন কলেজ প্ৰতিষ্ঠা কৰিলে সেইখিনি কথা লিখিলে আমাৰ হৈ যাব মই তোমালোকক ফটো মাৰি দি দিম এনেকৈ তোমালোকক দি দিছোঁ চোৱা সেই পেৰেগ্ৰাফটোৰে আৰম্ভণিকণ আৰু শেষৰকণ মই দি দিছোঁ মাজৰ কণ এনেকৈ দত্ত দি দিছোঁ তোমালোকে বুজি ল'বা যে তাৰ পৰা গোটেই পেৰেগ্ৰাফটো আনচাৰটো তোমালোকে গোটেই পেৰেগ্ৰাফটো লিখা তোমালোকে এটো বুজি পালা এতিয়া বি টো চোৱা গিভ এ ব্ৰীফ একাউণ্ট অফ টিলকছ কনট্ৰিবিউচন টুৱাৰ্ডছ ইণ্ডিয়াজ ইণ্ডিপেণ্ডেণ্ট মুভমেণ্ট কৈছে যে ভাৰতৰ স্বাধীনতা সংগ্ৰামত বালগংগা ধৰ তিলকৰ কণ্ট্ৰিবিউচন বা ভূমিকা বা অৱদান সেই স্বাধীনতা সংগ্ৰামত তেওঁৰনো কি ভূমিকা আছিলে তেওঁৰ কি অৱদান আছিলে চাবলৈ গ'লে পিছৰ গোটেই পেৰেগ্ৰাফকেইটা তোমাৰ লেচনটোৰ পিছৰ গোটেই পেৰাগ্ৰাফকেইটা তেওঁ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ জইন কৰাৰ পৰা একেবাৰে হোম ৰুল লীগ এই গোটেইখিনি প্ৰতিষ্ঠা কৰা ইমান যিখিনি হৈ গ'ল সেই গোটেইখিনি সোমাব গতিকে মই কি কৰিছোঁ তোমালোকে যিহেতু পেৰেগ্ৰাফ হিচাপে দিলে দীঘল হ'ব গতিকে মই আছ যিকেইটা মেইন পইণ্টছ যিকেইটা মেইন আনচাৰ হ'ব লাগে মই পেৰাগ্ৰাফ হিচাপে নিদি ওৱান টু থ্ৰী ফ'ৰকৈ দি দিছোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এনেকৈ ছটা পইণ্টছ দি দিছোঁ আৰু চিম্পুলকৈ লিখি দিছোঁ কিতাপৰ মতেই লিখি দিছোঁ তোমালোকে ফটো মাৰি দি দিম তোমালোকে চাই ল'বা সেইকেইটা যদি তেনেকৈ লিখা ফাৰ্ষ্ট পে তেতিয়া মানে তোমালোকৰ আন্সাৰটো সিমানতে হৈ যাব ফাৰ্ষ্ট পেৰেগ্ৰাফটোত মই দিছোঁ যে তেওঁ দুখন বাতৰি কাকতৰ আৰম্ভণি কৰিছিলে মহাৰতা কেচৰী যাৰ যোগেদি তেওঁৰ যিসকল জনসাধাৰণক যিস জনসাধাৰণক তেওঁ আৱেৰ কৰিছিলে বা তেওঁলোকক সজাগ হ'বলৈ কৈছিলে সেইটো ফাৰ্ষ্টটোত ক'লোঁ দুই নম্বৰটোত ক'লোঁ যে তেওঁ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছত যোগদান কৰিছিলে আৰু চেল্ফ ৰোল বা স্বৰাজৰ ওপৰত গুৰুত্ব দিছিলে তোমালোকে যদি পইণ্ট হিচাপত মনত ৰাখা তেতিয়া মানে সৰু সৰুকৈ মনত ৰাখি লৈ পৰীক্ষাত ডাঙৰ ডাঙৰকৈ তোমালোকে নিজে বনাই লিখিবা তাৰপিছত থাৰ্ডটোত কৈছিলোঁ যে তেওঁ বহুতো ইণ্ডিয়ান কংগ্ৰেছৰ লিডাৰৰ লগত এলায়েন্স বনাইছিলে তাৰে ভিতৰত আছিল বিপিন চন্দ্ৰ পাল আৰু লালা লাজপত ৰায় আৰু তেওঁলোকে গান্ধীজীৰ অহিংস নীতিৰ সম্পূৰ্ণ অহিংস নীতিৰ বিৰোধা কৰিছিলে সেইটো তিনি নম্বৰ পইণ্ট চাৰি নম্বৰতে কৈছোঁ যে তেওঁ স্বদেশী মুভমেণ্ট লঞ্চ কৰিছিলে আৰম্ভণি কৰিছিলে আৰু নিউজ পেপাৰ আৰু ভাষণৰ যোগেদি তেওঁ স্বদেশী আন্দোলনৰ যি মেছেজ সেই বাৰ্তাসমূহ মহাৰাষ্ট্ৰৰ গাঁৱে গাঁৱে প্ৰত্যেকজন মানুহলৈ তেওঁ বিয়পাই তুলিছিলে কিহৰ যোগেদি নিউজ পেপাৰ আৰু লৈ লেকচাৰৰ যোগেদি এইটো হ'ল চাৰি নম্বৰ পইণ্ট পাঁচ নম্বৰ পইণ্টত মই কৈছোঁ যে তেওঁ হোম ৰুল লীগ নামৰ এটা ছেপাৰেটকৈ অৰ্গেনাইজেশ্যন খুলি তুলিছিলে যাৰ গ'ল আছিলে স্বৰাজ আৰু তেওঁ কি কৰিছিলে গাঁৱে গাঁৱে সেই হোম ৰুল লীগৰ বিষয়ে আৰু তাৰ তেওঁলোকৰ যি লক্ষ্য সেই বিষয়ে মানুহৰ আগত এক্সপ্লেইন কৰিছিলে ব্যাখ্যা কৰিছিলে তাৰপিছত একেবাৰে শেষত কৈছোঁ যে তেওঁ দুবাৰকৈ কাৰাবাস খাটিবলগীয়া হৈছিলে চন দুটা দি দিব লাগিব তাৰপিছতে প্ৰথমবাৰ তেওঁ ডেৰ বছৰৰ কাৰণে আৰু দুই নম্বৰবাৰ তেওঁ ছবছ ছবছৰৰ কাৰণে কাৰাবাস খাটিবলগীয়া হৈছিলে গতিকে বাল গংগাধৰ তিলকৰ ভূমিকা বা অৱদান বুলি ক'লে আমি বহুত লিখিব লাগিব মই কিন্তু সৰু কৰি তোমালোকক ওৱান টু থ্ৰী ফ'ৰকৈ ছটা পইণ্ট দি দিছোঁ সৰু সৰুকৈ মনত ৰাখি হ'লেও তোমালোকে পৰীক্ষাত বহলকৈ লিখিব পাৰিবা গতিকে এইকেইটা চাই ল'বা ছাত্ৰ ছাত্ৰীসকল কম্প'জিশ্যনৰ দুটা কুৱেশ্যন তোমালোকে নিশ্চয় বুজি পালা এতিয়া চোৱা গ্ৰামাৰ এণ্ড ইউচেজ গ্ৰামাৰ প'ৰ্চনটোৰ এটা কুৱেশ্যন আজি চাই লওঁ সেইটো হৈছে কম্পাউণ্ড ৱৰ্ডছ কম্পাউণ্ড ৱৰ্ড বুলি ক'লে আমি কি বুজোঁ ইয়াত ডেফিনেশ্যনটো দিয়া আছে এই কম্পাউণ্ড কম্পাউণ্ড ৱৰ্ড ইজ এ ৱৰ্ড ফৰ্ম বাই জইনিং টু ৱৰ্ডছ দুটা ৱৰ্ড যোগ কৰি যেতিয়া আমি এটা শব্দ বনাওঁ দুটা শব্দত যোগ লগ লগাই এটা শব্দ বনালে তেনেধৰণৰ শব্দবিলাকক আমি কম্পাউণ্ড ৱৰ্ড বুলি কওঁ ঠিক আছে তোমালোকক মই এটা একজাম্পল দিছোঁ লিডাৰশ্বিপ এতিয়া লিডাৰশ্বিপ বুলি ক'লে এল ই এ ডি ই আৰ এছ এইচ আই পি লিডাৰশ্বিপটো হৈছে এটা কম্পাউণ্ড ৱৰ্ড কাৰণ ইয়াত দুটা ৱৰ্ড যুগ হৈ আছে লিডাৰ আৰু শ্বিপ তেনেকৈ ফ্ৰেণ্ডশ্বিপ বা ব্ৰাদাৰহুড সেইবিলাকো তোমালোকে কম্পাউণ্ড ৱৰ্ড বুলি ক'ব পৰা নহ'লে মই তোমালোকক অন্য কিছুমান এক্সাম্পল দিছোঁ অলপ চিম্পুল যেনেকৈ গ্ৰেণ্ড ফাদাৰ গ্ৰেণ্ডো এটা ৱৰ্ড ফাডাৰো এটা ৱৰ্ড দুইটা আমি যোগ কৰিলোঁ এটা নতুন ৱৰ্ড গঠন হ'ল এইটো হৈছে গ্ৰেণ্ড ফাদাৰ গতিকে গ্ৰে গ্ৰেণ্ড ফাদাৰটো হৈছে এটা কম্পাউণ্ড ৱৰ্ড ঠিক তেনেকৈ বাটাৰফ্লাই বাটাৰ আৰু ফ্লাই দুটা ৱৰ্ড যোগ হৈছে টাইম টেবুল টাইম আৰু টেবুল দুটা ৱৰ্ড যুগ হৈ এটা ৱৰ্ড ৱৰ্ডৰ গঠন হৈছে গতিকে এনেধৰণৰ ৱৰ্ডবিলাক হৈছে তোমালোক কম্পাউণ্ড ৱৰ্ড এতিয়া তোমালোকক কিতাপত দিছে যে মেথ ডিছ ৱৰ্ড টু মেক কম্পাউণ্ড ৱৰ্ডছ এইফালেও কিছুমান ৱৰ্ড দি আছে ইয়াতো কিছুমান ৱৰ্ড দি আছে আৰু আমি কোনটো ৱৰ্ডৰ লগত কি ৱৰ্ড যোগ কৰিলে এটা কম্পাউণ্ড ৱৰ্ড হয় সেইখিনি নিজে ভাবি পেলাই বনাব লাগে মই তোমালোকক কৈ দিছোঁ আনচাৰটো তোমালোকে নিজে কৰি পেলাবা মই ইয়াতে দেখুৱাই দিছোঁ কি হ'ব টেবুল ক্লথ টেবুল ক্লথ পিক পকেট পিক পকেট ক্লাছ মেট क्लासमेट डाइनिंग रूम डाइनिंग रूम मुन लाइट मून लाइट देने के उच क्राफ्ट उच क्राफ्ट बीजनेस मैन बीजनेसम तैनाफास्ट ब्रेकफास शू मेकार शू मेकार ओभर টেক অ'ভাৰটেক তোমালোকে কম্পাউণ্ড ৱৰ্ড নিশ্চয় বুজি পেলা মই ফটো নিদিওঁ তোমালোকক এনেকৈ কৈ দিছোঁ তোমালোকে মই ভিডিঅ'টোৰ পৰা শুনি নিজে লিখি পেলাবা গতিকে আজি কুৱেশ্যন নাম্বাৰ ফাইভ আৰু ছিক্স তোমালোকে এইখিনি কৰি পেলোৱা কাইলৈ আমি নতুন এটা টপিকৰ ওপৰত আলোচনা কৰিম লে লেচনটো কুৱেশ্যন আনচাৰসমূহ শেষ নাই হোৱা গতিকে কাইলৈ আমি বেলেগ এটা কুৱেশ্যনৰ ওপৰত আলোচনা কৰিম গতিকে আজিলৈ ইয়াতে সামৰিছোঁ ধন্যবাদ